কোনেও নকলেও আমি সকলোৱে জানো যে সরকারি চাকরি পাবলৈ টকা পয়সা দিব না লাগে অসমত এতিয়া উদ্যোগীকরণের এটা পরিবেশ আরম্ভ হয়েছে সরকারত আমি চাকরি নাপালেও আমি করিব পৰা কাম লাহে লাহে অসমত সৃষ্টি হয়েছে আমাক মাত্র শিক্ষা সম্পূর্ণ করিব লাগে আৰু সেইবাবে এই নিযুত মইনা আঁচনিখন আমি খুব পবিত্ৰ অন্তৰৰে আজি অসমত আৰম্ভ কৰিছো কেতিয়াবা কেতিয়াবা কংগ্ৰেছৰ মানুহবিলাকে কয় যে হিতাধিকাৰী সৃষ্টি কৰিছে মই কওঁ যে মই হিতাধিকাৰী সৃষ্টি কৰা নাই ভৱিষ্যত অসমক আগবঢ়াই লৈ যাব পৰাকৈ এক মানৱ সম্পদ আমি সৃষ্টি কৰিছো যোনে আমাৰ অসমখনক ভৱিষ্যতৰ দিনত আগুৱাই লৈ যাব পাৰিব আমি নতুন প্রজন্ম এটা সৃষ্টি কৰিছো যি নতুন প্রজন্ম শিক্ষিত হব যি নতুন প্রজন্মই অসমক বিকাশৰ পথেৰে আগুৱাই লৈ গৈ ভাৰতৰ ভিতৰতে এখন সৰ্বশ্রেষ্ঠ ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিব তেনেকুৱা এটা নতুন প্রজন্ম সৃষ্টিৰ কামত আজি আমি নিজকে নিয়োগ কৰিছো মই আজিৰ সভাত এই আসনিখনৰ বিষয়ে দুটামান কথা আপোনালোকক কব বিচাৰিছো তোমালোকক কব বিচাৰিছো একাদশ শ্রেণীত আমি যিসকল ছাত্রী পঢ়ি আছো অসমৰ আন ঠাইত আজি এখন বেংক ড্ৰাফ্ট পাব আৰু আমাৰ ইয়াত বহি থকা ছাত্রীসকলক একেলগে দিয়াৰ যিহেতু ব্যৱস্থা নাই অহাকালি স্কুলৰ প্ৰিন্সিপাল বা অধ্যক্ষসকলে তোমালোকক বেংক ড্ৰাফ্টখন দিব কিন্তু অহা মাহৰ পৰা 11 তাৰিখে বেংকত 11 বজাত তোমালোকৰ মোবাইলত বা দেউতাৰ মোবাইলত টিক টিক আহিব 11 বজাত বেংকত এই টকাখিনি 11 তাৰিখে জমা হৈ যাব মই এই কথাটো এইকাৰণে কৈছো যে দেউতাৰ যিহেতু মোবাইলটো দেউতাৰ সকলোৰে মোবাইল নাথাকিব পাৰে দেউতাই ভাবিব পাৰে টকাটো ক'ৰ পৰা আহিলে গতিকে আজিৰ পৰাই ঘৰত আমি কৈ দিম যে 11 তাৰিখে যিটো টকা বেংকত সোমাব সেইটো সেইটোৱে হৈছে নিযুত মইনা আৰু এইটো মোবাইল দেউতাৰ মেছেজত যাব বা যাৰ নম্বৰ দিছা তাৰ মেছেজত যাব কিন্তু তোমালোকৰ একাউণ্টতে এই টকাটো সোমাব বেলেগৰ একাউণ্টত এই টকাটো নুসোমায় ইয়াৰ পিছত আমি পইচাটো পাই পাই গৈ থাকিম কেতিয়ালৈকে পাম যে ফাৰ্ষ্ট ইয়াৰৰ পিছত পৰীক্ষা পাছ কৰি আমি ছেকেণ্ড ইয়াৰত নাম ভৰ্তি কৰিম ছেকেণ্ড ইয়াৰত আমি যদি পৰীক্ষা পাছ কৰোঁ তেতিয়া আমি ছেকেণ্ড ইয়াৰৰ পইচা পাম কিন্তু কোনোবাই যদি ফাৰ্ষ্ট ইয়াৰৰ পৰীক্ষাত উত্তীৰ্ণ নহয় বা নিজে পঢ়া এৰি দিয়ে তেতিয়াহ'লে ছেকেণ্ড ইয়াৰত আমি নিযুত মইনা আঁচনি নাপাওঁ আৰু এটা সৰু ইয়াত চৰ্ত নহয় পৰামৰ্শ যে ছাত্ৰীসকলে তেতিয়া নিযুত মইনা আঁচনি পাব যাৰ বিৰুদ্ধে কোনো অভিযোগ নাথাকিব অর্থাৎ অভিযোগ মানে ক্লাছ নকৰা বা বিভিন্ন ধৰণৰ যিবিলাক আমাৰ স্কুলত যাক ভাল একাডেমিক এক্টিভিটি বুলি কোৱা নহয় সেইকাৰণে মই ছাত্ৰীসকলক অনুৰোধ কৰিম যে দ্বিতীয় বৰ্ষত এই পইচাটো যাতে আমি পাই থাকোঁ তাৰ কাৰণে প্ৰথম গুৰুত্বপূৰ্ণ নিয়মানুৱৰ্তিতা নিজৰ চাৰিত্ৰিক গৌৰৱ আৰু আমাৰ পৰীক্ষাত পাছ কৰা এই সৰু সৰু চৰ্তকেইটা আমি পূৰণ কৰিব লাগিব বছৰত আমি 10 মাহ পাম 2 মাহ গৰম বন্ধ থাকে গৰম বন্ধৰ 2 মাহত এই পইচাটো আমি নাপাওঁ আমি স্কুল চলি থকা সময়তহে আমি এই পইচাটো পাম কোনোবাই দ্বিতীয় বৰ্ষত নাম লগালে কিন্তু স্কুলত নাহে এটেণ্ডেঞ্চ নাই তেতিয়াও আমি এই পইচাটো দ্বিতীয় বৰ্ষত আমি নাপাম অন্তত আমি ইউনিভাৰ্চিটিয়ে যিমান এটেণ্ডেঞ্চ বিচাৰে সিমানখিনি এটেণ্ডেঞ্চ যাতে আমাৰ থাকে ঠিক তেনেকে যিসকলে ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰৰ ছোৱালীয়ে এই পইচা যি পাব তেওঁলোকেও ডিগ্ৰী ছেকেণ্ড ইয়াৰতো পাব ডিগ্ৰী থাৰ্ড ইয়াৰতো পাব খালি ছেকেণ্ড ইয়াৰত অৰ্থাৎ থাৰ্ড ছেমিষ্টাৰত আমি নাম ভৰ্তি কৰিব লাগিব ফিফ্থ ছেমিষ্টাৰত আমি নাম ভৰ্তি কৰিব লাগিব মাহত 1,250 টকাকৈ প্ৰত্যেক মাহৰ 11 তাৰিখে 12 বজাৰ আগতে বেংকত টকা জমা হ'ব যিসকলে পষ্ট গ্ৰেজুৱেট পঢ়িব
पुजी बा टका बा बित्ति सरकार पाई थकिबो मात्र पोस्ट ग्रेजुएट सेकेंड इयर तो नाम भर्ती करिबो लागिबो आरो नियमिया कोई क्लासत उपस्थित थकिबो लागिबो। एतिया बहुते मुक कय सेकेंड इयर स्टूडेंट खेनिए दादख मानत पढ़ा छात्री सकले कय जे मामा आमी नापालु तुमालुकेओ पाबा मात्र एबार क्लास 12 त पास करि डिग्री फर्स्ट इयर एडमिशन लबो लागिबो। कुनोबा सेकेंड इयर आरो डिग्री थर्ड इयर सोवालिए कइसे दे आमी पुआ नाय मय उत्तर तो मोर एतु हबो तुमालुकेओ पाबा मात्र पोस्ट ग्रेजुएट नाम भर्ती कराबो लागिबो। जदि कुनोबा सोवालिए डिग्री पढ़ी थाकुते बिया होइ जाय तेतियाओ ए पैसाटो पुआ ना जाबो कारण ए पैसाटो आमी ए कारणे दिसु जाते डिग्री लेके आमी बियात नबहु देउता माय बेया पाबो निके मय बियात नबहु बुली कुआ कारणे आमी डिग्री लेके बियात बहिबो ना लागे किन्तु यूनिवर्सिटीत पढ़ा सोवाली खेनिए बियात बहिलेओ बा बिया करिलेओ ए बित्ति पाइ थाकिबो। अर्थात आमार एटाई प्रचेष्टा जे आमार सोवाली सकले जाते डिग्री थर्ड इयर लेके बियात नबहे हेतु आमार ए आसनिर एटा लक्ष्य। किन्तु जि सकले पोस्ट ग्रेजुएट बा यूनिवर्सिटी बा बीएडत पढ़िबो तेओलुके ए पुजी बा ए स्कॉलरशिप पाबो कारण पोस्ट ग्रेजुएट जुवार समयत लरा सोवाली बिया पातिबो लागे बा बिया पता नपता निजर सिद्धान्त तात आमी परामर्श दिबो नुखुजु। एतिया मुख बहुते कय जे मामा लरा बिलाकर की हबो हयने कयने एतु कथा लरा बिलाके कयने नाय आमार की हबो बुली मय लरा बिलाकर कारणेओ केदिनमान आगते जाते तेओलुके ভাল উদ্যোগ স্থাপন কৰিব পাৰে তাৰ বাবে তেওঁলোকক মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনি আমি দিছিলোঁ আৰু এইবাৰ বাজেটত ছোৱালীৰ কাৰণে নহয় লৰাৰ কাৰণেও মই এটা ভাল আঁচনি আনিম। মই চিন্তা কৰি আছোঁ যে কি আঁচনি দিলে লৰাবিলাকেও ভাল পাব লৰাবিলাকেও কলেজত পঢ়ি থাকিব গতিকে লৰাবিলাকৰ চিন্তাও মই কৰি আছোঁ আৰু লৰাবিলাকৰ কাৰণেও ভাল আঁচনি এটা আমি নিশ্চিতভাৱে আনিম। এই কথাখিনিও মই আজি কব খুজিছো। আজি বহুত সোৱালিয়ে ভাবি আছে যে আমি পোৱা নাই অর্থাৎ ফেন্সার স্কুল আৰু সেলফ ফাইনান্সিং স্কিমত পঢ়া ছাত্রীখিনিক আমি প্রথম অবস্থাত এই আসনিখিনিত লোৱা নাই কিন্তু অহা মাহৰ ভিতৰত আমি এটা সিদ্ধান্ত লম ফেন্সার স্কুল কলেজত পঢ়ি থকা ছাত্রীখিনিকো এই আসনিত জড়িত কৰিবলৈ বা প্ৰভিন্সিয়েলাইজ কলেজত যিসকলে সেলফ ফাইনেন্স স্কিমত পঢ়ি আছে তেওঁলোকৰ বাবেও অহা মাহত আমি এই আঁচনিটোৰ সম্পৰ্কত সিদ্ধান্ত ল'ম আৰু যিসকলে কিবা কাৰণত বাদ পৰি গৈছে তেওঁলোকে কলেজৰ প্ৰিন্সিপাল বা স্কুলৰ প্ৰিন্সিপালক লগ কৰি পৰ্টেলত যাতে নিজৰ নামটো পঠিয়াই দিয়ে তাৰ বাবে মই অনুৰোধ কৰিম। মই বহুত দীঘলীয়াকৈ কব খোজা নাই। আজি আমাৰ কামৰূপ মহানগৰ কামৰূপ আৰু মৰিগাঁও জিলাৰ 24,384 গৰাকী ছাত্ৰী ইয়াত উপস্থিত আছে। আপোনালোকৰ প্ৰথম পইচাটো আমি একাউণ্টত দিয়া নাই বেংক ড্ৰাফ্টত দিছোঁ। কিয় বেংক ড্ৰাফ্টত দিছোঁ তেতিয়াহে আপোনালোকে নতুনকৈ খোলা একাউণ্টখিনিত এই টকাটো জমা দিব আৰু একাউণ্টটো আছেনে নাই এবাৰ পৰীক্ষা কৰিব পাৰিব। নহলে প্ৰথমতে মই যদি ইয়াৰ পৰা ইলেক্ট্ৰনিকেলি টকা পঠাও আমাৰ পৰা টকাটো যাব কিন্তু বেংকত বন্ধ হৈ থাকিব। সেইকাৰণে প্ৰথম আঁচনিখন চেক বা ড্ৰাফ্টত ললে তাৰ পিছৰখিনি আমি বেংকত ডিবিটি কৰি লৈ থাকিলে আমাৰ সুন্দৰ কৰি আঁচনিখন চলি থাকিব। মই ছাত্ৰীসকলক অনুৰোধ কৰিম অহাকালি আপোনালোকৰ কলেজত স্কুলত নিশ্চিতভাৱে আপোনালোকে বেংক ড্ৰাফ্টখন পাই যাব। আমি ইতিমধ্যে কলেজক আৰু স্কুলক আমি বেংক ড্ৰাফ্টবিলাক দি দিছোঁ আপোনালোকক অহাকালি ধুনীয়াকৈ দি দিব আৰু বেংক ড্ৰাফ্টখন লওঁতে কোনোবাই যদি কিবা কাৰণত আপোনালোকৰ পৰা চাহ খাব কিবা খোজে মোক লগে লগে জনাই দিব ঠিক আছে। কিবা এটা কৰি অকণমানো যদি ভুলতেও যদি কোনোবাই কিবা কয় মোক লগে লগে আপোনালোকে জনাই দিব। আমাৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত ইমেইল একাউণ্ট আছে লগে লগে আপোনালোকে ইমেইল কৰি দিব তেতিয়া যি ব্যৱস্থা কৰিব লাগে মই কৰিম। কিন্তু মই বিশ্বাস কৰোঁ যে কোনেও আজিকালি এইবোৰ কাম নকৰে
এবিলাক কথা লাহে লাহে আমাৰ সমাজত নোহোৱা হৈ আছে কিন্তু অসমৰ বাকি সমষ্টিত যি সকল ছাত্ৰী বহি আছে তেওঁলোকক মই অনুৰোধ কৰিম আপোনালোকে আজিয়েই চেকখন লৈ যাব অহা কালিলৈকে নথব যিহেতু বাকি স্থানসমূহত কৰবাত 500 কৰবাত 1000 ছোৱালী বহি আছে আজিয়েই যাতে চেকখন লৈ যায় তাৰ কাৰণে মই অনুৰোধ কৰিম এই আমি স্ক্ৰিনত যিমান দেখিছো গুটে বিলাক আন আন জায়গাত শুনি আছে গতিকে মই সকলোকে অনুৰোধ কৰিম যে আন জায়গাত সভাত বহি থকা সকলোৱে যাতে এই চেকখিনি আজিয়ে লৈ যায় কিন্তু ইয়াত 25,000ক বিতৰণ কৰা সম্ভৱ নহয় কাৰণে আপোনালোকে নিজৰ নিজৰ স্কুল ইউনিভাৰ্চিটি বা কলেজত কালি চেকখন ল'ব বেংকত জমা দিব অহা মাহৰ পৰা আপোনালোকে কাকো সুধিব নালাগে ডাইৰেক্টলি আপোনালোকৰ একাউণ্টত টকাখিনি পাই যাব মই এটাই অনুৰোধ কৰিম সদায় যেন আমি স্কুল আৰু কলেজত যাওঁ ফাৰ্ষ্ট ইয়াৰটো যাতে খুব ভাল কৰি দিওঁ ছেকেণ্ড ইয়াৰত যাতে আমি আমি শিক্ষা সমাপ্ত নকৰোঁ দেউতা মাক এটা অনুৰোধ কৰিব লাগিব মোৰ ফালৰ পৰা যে আমাক যাতে এটলিষ্ট ছাত্ৰীসকলক ডিগ্ৰীলৈকে পঢ়াৰ কাৰণে সুবিধা কৰি দিয়ে কিছুমান সমষ্টিত কলেজৰ অসুবিধা আছে আমি লাহে লাহে বহুত কলেজো বনাই আছোঁ যাতে পঢ়িব পৰা ষ্টুডেণ্টে পঢ়াৰ কাৰণে যাতে কেতিয়াও অসুবিধাত পৰিব নালাগে বিশ্ববিদ্যালয় আৰু কলেজসমূহ আমি নতুনকৈ বনাই আছোঁ যাতে হায়াৰ ছেকেণ্ডেৰী পাছ কৰা সকলো ছাত্ৰ ছাত্ৰীয়ে ডিগ্ৰীত এডমিশ্যন পায় আৰু ডিগ্ৰীৰ পিছত যিসকলে পষ্ট গ্ৰেজুৱেট পঢ়িব খোজে তেওঁলোকে যাতে পষ্ট গ্ৰেজুৱেট পঢ়াৰ